হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি এজন পি এম কিষাণ বেনিফিচিয়াৰী হয় তেন্তে আপোনালোকে 16 নম্বৰ কিস্তিৰ বাবে যদি ৱেইট কৰি আছে, 16 নম্বৰ কিস্তিটো কেতিয়া আহিব আৰু 16 নম্বৰ কিস্তিটো সোমালে কেনেকৈ চেক কৰিব, আৰু যদি আপুনি 15 নম্বৰ কিস্তিটো পোৱা নাই কেনেকৈ লাভ কৰিব পাৰিব, এনে সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এটা লাইক কৰি দিব, আৰু এনে ইনফৰ্মেশ্যন ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ আপোনালোকে বেলেগ আইকনটো প্ৰেছ কৰিব। যিয়ে নহওক, আপোনালোকে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ প্ৰথমে অ'পেন কৰি ল'ব, অ'পেন কৰি তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব, পি এম কিষাণ বুলি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব, আপোনালোকে সেই লিংকটোৰ ওপৰত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে এনেকুৱা এটা বেনাৰ আহি যাব, আপোনালোকে আপোনাৰ মোবাইলত যিকোনো জেগাত এটা টেপ কৰি দিলে এই বেনাৰটো আঁতৰি যাব। আপোনালোকে চাওক কোন তাৰিখে টকাটো দিব, আপোনালোকে চাব পাৰে অনাৰেবল প্ৰাইম মিনিষ্টাৰ উইল ৰিলিজ ডেট 16 ইনষ্টলমেণ্ট অফ পি এম কিষাণ স্কিম অন 28 February 2024। আপোনালোকে চাব পাৰে 28 February মানে টকাসমূহ সকলো পি এম কিষাণ বেনিফিচিয়াৰী একাউণ্টত দিয়াব, যদি আপোনালোকে কিবা প্ৰব্লেম নাথাকে। আৰু আপোনাৰ যদি টকাটো সোমায় কেনেকৈ আপোনালোকে চেক কৰিব, DVD মাধ্যমত যিহেতু টকাটো দিয়াব, তাৰ বাবে আপোনালোকে পুনৰ আপোনাৰ যিকোনো এটা ব্ৰাউজাৰ আপোনালোকে তাৰ চাৰ্চ বাৰ PFMS বুলি চাৰ্চ কৰিব, তাৰপিছত যোনটো প্ৰথম লিংক হ'ব সেই লিংকটোত ক্লিক কৰি দিব। আপোনালোকে অলপ সময় ৱেইট কৰিব, তাৰপিছত আপোনালোকে চাব পাৰে ইয়াত আপোনালোকে জানে যে যিমান চৰকাৰী আঁচনি টকাসমূহ দিয়া হয় আপোনালোকে এই অফিচিয়েল চাইটৰ জৰিয়তে চেক কৰিব পাৰিব। তাৰপিছত আপোনালোকে চাব পাৰে পাব্লিক ফাইনেন্সিয়েল মেনেজমেণ্ট ছিষ্টেম PFMS, তাৰপিছত আপোনালোকে তললৈ জাষ্ট অলপ স্ক্ৰল কৰি যাব। তললৈ স্ক্ৰল কৰি এটা আপোনালোকে অপশ্যন চাব পাব ট্ৰেক DBT ডিটেইলছ, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে অলপ সময় ৱেইট কৰিব, তাৰপিছত এনেকুৱা আপোনালোকে ইণ্টাৰভিউ এটা আহি যাব, তাৰপিছত আপোনালোকে ইয়াৰ পৰা কেটেগৰিটো ছিলেক্ট কৰিব। আপোনালোকে ইয়াৰ পৰা স্কলাৰশ্বিপ, পি এম কিষাণ, নেৰেগা, আপোনালোকে সকলো আঁচনি ইয়াৰ পৰা মানে টকাটো চেক কৰিব পাৰিব। যিহেতু আমি পি এম কিষাণটো আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে ইয়াত আপোনালোকে DBT ষ্টেটাছ আছে, আপোনালোকে ইয়াত দুই ধৰণে চেক কৰিব পাৰে, বেনিফিচিয়াৰী ভেৰিফিকেশ্যন অৰ পে'মেণ্ট। আপোনালোকে পে'মেণ্ট অপশ্যনটো বা যিকোনো এটা ছিলেক্ট কৰিব, মই পে'মেণ্টটো ছিলেক্ট কৰিছোঁ। তাৰপিছত আপোনালোকে এপ্লিকেশ্যন আইডিটো ইয়াত দি দিব, এই কেপচত আপোনালোকে এই বক্সত দি দিব। তাৰপিছত আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব, তললৈ স্ক্ৰল কৰি আপোনালোকে ইয়াত চাৰ্জ বুলি অপশ্যনটো আছে, জাষ্ট চাৰ্জ বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সম্পূৰ্ণ ইনফৰ্মেশ্যন আহি যাব, আপোনাৰ কোনখন বেংক লিংক আছে, আৰু আপুনি কিয় 15 নম্বৰ কিস্তিটো পোৱা নাই, বা আপোনাৰ EKYC কমপ্লিট হৈছে নাই, আৰু আপুনি 16 নম্বৰ কিস্তিটো সোমাইছে নাই, সকলো আপুনি এই চাৰ্জ বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে চেক কৰিব পাৰিব। মই আপোনালোকে কৰিব মানে কিয়নো মই EKYC কৈছোঁ, মোৰ কিন্তু এতিয়াও কমপ্লিট হোৱা নাই, সেইবাবে মই চেক কৰিব আপুনি দেখাব পৰা নাই। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম নিশ্চয় কমেণ্ট কৰিব, আৰু আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰি দিব, পুনৰ এটা লগ পোৱা নতুন ভিডিঅ' যেতিয়া তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।